বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানত দুটা গঁড়ৰ মাজত হোৱা যুঁজত এটি মাইকী গঁড় নিহত হয়। আজি পুৱাৰ ভাগত মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ কৰ্তৃপক্ষই নিহত গঁড়টিৰ মৃতদেহ প্ৰত্যক্ষ কৰাতহে ঘটনাটি পোহৰলৈ আহে। 14 এপ্ৰিলত পবিতৰা অভয়াৰণ্যৰ পৰা এই মাইকী গঁড়জনীক মানাহ ৰাষ্ট্ৰীয় উদ্যানলৈ অনা হৈছিল। ব্যাঘ্ৰ প্ৰকল্পৰ ক্ষেত্ৰ সঞ্চালক অমল শৰ্মাই কয় যে বিগত সময়ছোৱাত দুৰ্ঘটনাত পতিত হৈ 3টাকৈ গঁড় নিধন হৈছে। এই গঁড়টিও মানাহত নতুন হেতুকে ঠাইডোখৰৰ জ্ঞান নথকাৰ পৰিপ্ৰেক্ষিততেই পূৰ্বৰ গঁড় থকা ঠাইত আহি সোমাইছিল। কিন্তু মতা গঁড় এটিয়ে মাইকী গঁড় এজনীক এনেদৰে হত্যা কৰিব পাৰে বুলি আমি ভবা নাছিলোঁ। কি হৈছে ইয়াতে, তাৰমানে মাজে মাজে তেনেকৈ ইনফাইটিং হৈ থাকে। মতা গঁড়বোৰে বিশেষকৈ সেই ডমিনেট কৰাৰ কাৰণে কিছুমান এৰিয়াত তাৰমানে তেওঁলোকে বেলেগ গঁড় যদি গঁড় আহে তেতিয়াহ'লে সেই গঁড়বোৰক একচেপ্ট নকৰে আৰু তেতিয়া এটেক কৰে। এইটো ইয়াতে মানাহত প্ৰায়ে চলি থাকে আৰু আজি আচলতে ইমানে বেয়াকৈ মাৰিলে যে মাইকী গঁড়জনী ঢুকাই থাকিলে। এইটো কিন্তু ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন দৰকাৰ আছে। আমি অলৰেডি পঠিয়াইছোঁ যে কোনটো গঁড়ে একজেক্টলি মাৰিছে সেইটো। এইটো গঁড় নতুনকৈ নহয়, এইটো নতুনকৈ অনা আছিলে, কিন্তু কোনটো গঁড়ে আচলতে মাৰিছে সেইটোৰ কাৰণে আমি বিচাৰিবলৈ অলৰেডি হাতেদি মানুহ গৈছে। গতিকে সেইটো গম পালে আমাৰ প্ৰতিটো গঁড়ৰে আইডি আছে, মানে সেইকাৰণে আমি গম পাম যে একচুৱেলি কোনটো গঁড়ে মাৰিছে। কাৰণ মাজনিশা মাৰিছেতো, গতিকে কোনেও দেখা নাই কোনে মাৰিছে। কিন্তু গতিকে সেই কোনটো গঁড়ে মাৰিছে সেইটোৰ তাৰমানে অলপ দৰকাৰ আছে ইনভেষ্টিগেশ্যন। ইতিমধ্যে গম পালোঁ যে গঁড়টোৰ পেটত পোৱালি আছিল। অঁ, পোৱালি আছিলে, সেইটো হয়। সেইকাৰণে অত্যন্ত দুখ লগা কথা। গতিকে এনেকুৱা যাতে ঘটনা নঘটে আমি আগলৈ সতৰ্ক হ'ব লাগিব। বৰ্তমানে এইটো মৰাৰ পিছত গঁড়ৰ সংখ্যা কিমানটা থাকিল? এতিয়া 47টা হ'ল। এইটো 47টা, আগতে 39টা আছিলে। এটা গঁড় তাৰমানে হেৰিলে নিলে, গুৱাহাটী জুলে নিয়া হ'ল। 50টা হ'ল নাই নাই, এই পোৱালি যদিও কোৱা হয়। ইতিমধ্যে বন বিভাগৰ এটা সজাতি দল ঘটনাস্থলীত আহি উপস্থিত হৈ মৃত গঁড়জনীক মৰণোত্তৰ পৰীক্ষা কৰাৰ পাছত গঁড়জনীৰ পেটত এটা সন্তান পোৱা বুলিও জানিব পৰা গৈছে। এই ক্ষেত্ৰত মানাহ ব্যাঘ্ৰ প্ৰকল্পৰ ক্ষেত্ৰ সঞ্চালক অমল কুমাৰ শৰ্মাই দুখ প্ৰকাশ কৰি কয় যে পিছলৈ যাতে আৰু এনেকুৱা দুখ লগা ঘটনা ঘটিবলৈ নাপায় তাৰ ক্ষেত্ৰত বন বিভাগৰ ফালৰ পৰা প্ৰত্যক্ষ কৰি থকা হ'ব। আনহাতে মানাহত এতিয়া মুঠ 47টা গঁড় থকা বুলি তেওঁ সদৰি কৰে। বাক্সাৰ পৰা নীৰেণ কুমাৰ শৰ্মাৰ ৰিপৰ্ট, নিউজ নেক্সট।